প্ৰথমে আপোনালোকলৈ এই ভাদ মাহৰ ভক্তি ভৰা সেৱা নিবেদিছোঁ। আজি মই আপোনালোকৰ আগলৈ লৈ আহিব খুজিছোঁ বিলম্বিত লয় এক চাপৰি 3টি চেও। এই চেওকেইটি মোক দিবৰ কাৰণে কিছুমানে মোক কমেণ্ট বক্সতো জনাইছে, মেছেজ কৰিও জনাইছে। তেখেতলোকে মোৰ ভিডিঅ' চাই শিকিবলৈ যত্ন কৰিছে, গতিকেলৈ তেখেতলোকক এক চাপৰি বোল লাগে, চেও লাগে। সেয়েহে মই দিহা নামত টোকাৰী গীতত ব্যৱহৃত হোৱা এক চাপৰি 3টি চেও আপোনালোকৰ আগলৈ লৈ আহিব বিচাৰিছোঁ। তাত যদি কিবা ভুল ভ্ৰান্তি হয় আপোনালোকে মোক প্লিজ ক্ষমা কৰিব, কাৰণ মই ইমান ডাঙৰ নেগেৰা বাদক নহয়, ময়ো জাষ্ট শিকি আছোঁ। সেয়েহে মই যিখিনি জানিছোঁ সেইখিনি মোৰ লগতে আপোনালোকেও শিকক বুলি মই আপোনালোকলৈ লৈ আহিছোঁ। ভুল হ'লে মোক ক্ষমা কৰিব। তেনেহ'লে মই দেৰি নকৰি এতিয়া আৰম্ভ কৰোঁ। মই চেওকেইটি, মোৰ 3টি চেও মই লিখি লৈছোঁ কাগজত আপোনালোকক দিবৰ কাৰণে। প্ৰথমটি হৈছে তিলো তাকো ঘেন, তিতো তাকো গুদু ঘেন। আৰু 2 নম্বৰটি হৈছে খিত ঘেনি তাকো ঘেনি তো তাকো, খিত ঘেনি তাকো ঘেনি তো তাকো, এইটো 2 নম্বৰ চেও। আৰু 3 নম্বৰটি হৈছে তাকো ঘেন ঘেন ঘেনে ঘেন, তাকো ঘে ঘেন ঘেনে ঘেন, তাকো ঘেন ঘেন ঘেনে ঘেন। এইটো হ'ল 3 নম্বৰটি চেও। একেবাৰে সহজ সহজ, যিসকলে নতুনকৈ শিকি আছে তেখেতলোকৰ কাৰণেহে মোৰ এই চেওকেইটি। আৰু যিসকলে জানে তেখেতলোকেতো জানেই বহুত, তেখেতলোকৰ লগততো আমি নোৱাৰিম। গতিকেলৈ মই যিখিনি শিকিছোঁ সেইখিনিকে মই আপোনালোকৰ আগলৈ লৈ আহিছোঁ। এতিয়া মই দেৰি নকৰি বজাই দেখাওঁ। 1 নম্বৰটি চেও হৈছে তিলো তাকো ঘেন, তিতো তাকো গুদু ঘেন। একেবাৰে সহজকৈ, একেবাৰে সহজ উপায়ে মই আপোনালোকক শিকাই দিছোঁ, একদম লাহে লাহে। তিলো তাকো, আৰু এটা কথা এইখিনিতে মই আপোনালোকক আগতে কৈ দিছোঁ, কৈ লওঁ। এই তালি আৰু কোবা, সৰুটোক তালি কয়, ডাঙৰটোক কোবা কয়। সেইটো আগৰ ভিডিঅ'ত মোৰ দিয়া আছে। তালিত কি কি হয়, কোবাত কি কি হয়, কি কি বজোৱা যায়, এইখিনি মই আগৰ ভিডিঅ'ত মই দি থৈছোঁ। গতিকেলৈ আগৰ ভিডিঅ'টো আপোনালোকে চাই লৈ সেইকেইটা লিখি ল'ব। তালিত প্ৰয়োজন হ'লে আপোনালোকে কাগজত নেগেৰাযোৰ আঁকি ল'ব ধুনীয়াকৈ, এফালে সৰু এফালে ডাঙৰ, একদম ধুনীয়াকৈ তাত লিখি ল'ব তালিত কি কি পৰে আৰু কোবাত কি কি পৰে। সেইটো যেতিয়া আপোনালোকে জানি যাব, মুখস্থ হৈ যাব, তালিত কি হয় কোবাত কি হয়, অট'মেটিকলি আপোনালোকে বজাব পাৰিবই। মানে এইটো কোনো অসুবিধা নহয় আৰু নিজৰ হাতখন আহিয়ে যাব। তা বুলি ক'লে কোনফালে যায়, কি ক'লে কোনফালে যায়, আহি যাব। সেইখিনি জানিলে আহি যাব আপোনালোকে। এতিয়া মই আপোনালোকক দেখাওঁ। তিলো তাকো ঘেন, তিতো তাকো গুদু ঘেন। তিলো ইয়াত তালিতে পৰিব। তিলো তাকো, কু আহিলে কোবাত তিলো তাকো ঘেন, তিতো তালিত তিলো তাকো ঘেন, তিতো তাকো গুদু ঘেন, তাকো গুদু ঘেন। আকৌ চাব, তিলো তাকো, তিলো তাকো ঘেন, তিতো তাকো ঘেন, তিলো তাকো ঘেন, তিতো তাকো ঘেন, তিলো তাকো ঘেন, তিতো তাকো গুদু ঘেন। এতিয়া বজাই দেখাইছোঁ। তিলো তাকো ঘেন, তিতো তাকো ঘেন, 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 তিলো তাকো ঘেন, তিতো তাকো ঘেন। এইটো অকল এনেই বজালেই নহ'ব, মোৰ হয়তো এতিয়া সৰু হ'ব পাৰে বা লাহেকৈও হ'ব পাৰে। সেইটো ডিপেণ্ড কৰিব আপোনালোকৰ নামফাকিৰ ওপৰত। নামফাকি যেনেকৈ গাব সেনেকৈহে আপোনালোকে বজাব লাগিব। যদি খুব লাহেকৈ গায় আপোনালোকে লাহেকৈ বজাব লাগিব, যদি অকণমান খৰকৈ গায় অকণমান খৰকৈ বজাব লাগিব। এইটো মানে নামৰ লগত মিলাই আপোনালোকে বজাব। এইটোৱে আছিলে মোৰ 1 নম্বৰটি চেও। আৰু 2 নম্বৰ চেওটি হৈছে খিত ঘেনি তাকো ঘেনি তো তাকো, খিত, এইটো খিত খিত ঘেনি তাকো ঘেনি তো তাকো, ঘেনি তাকো ঘেনি তো তাকো, ঘেনি তাকো ঘেনি তো তাকো, খিত ঘেনি তাকো ঘেনি তো তাকো। নিশ্চয় পাৰিব আপোনালোকে, একেবাৰে সহজকৈ দেখাই দিছোঁ।
এতিয়া মই আকৌ বজাই দেখাইছোঁ। মোৰ 2 নম্বৰ টিচাৰ। আৰু 3 নম্বৰ চেউটি হৈছে তাকো ঘেন ঘেন ঘেনে ঘেন, তাকো ঘেন ঘেন ঘেনে ঘেন, তাকো ঘেন ঘেন ঘেনে ঘেন। এইটো কুৰটো ইয়াত হয়। আছিলে মোৰ আজি 3টি চেও। আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে প্লিজ মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব। আপোনালোকে যিমানে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব মই সিমানে আপোনালোকৰ পৰা প্ৰেৰণা পাম। মই আগলৈ আপোনালোকৰ আগলৈ মই যি শিকি আছোঁ সেইখিনি আপোনালোকৰ আগত দাঙি ধৰিম। প্ৰত্যেকটো চাপৰৰ এটা এটা হেৰি থাকে, মাত্ৰা থাকে, কোনটো চাপৰ কেই মাত্ৰাৰ চাপৰ, এইখিনি মই আপোনালোকক পৰৱৰ্তী পৰ্যায়ত আপোনালোকৰ আগত দাঙি ধৰিম। আৰু বহুত শিকিব লগা আৰু বহুতেই আছে। গতিকেলৈ আপোনাৰ এইখিনি মই শিকি আছোঁ আৰু আপোনালোককো মই যিখিনি শিকিছোঁ আপোনালোকৰ আগত সেইখিনিকে মই দাঙি ধৰিম আপোনালোকৰ আগত। সেইখিনি কৰিবলৈ হ'লে আপোনালোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু মোক আগবাঢ়ি যাবলৈ প্ৰেৰণা যোগাব। ধন্যবাদ।